সংঘার আছে পরিয়াল আছে মই কৰো জুৰে প্ৰাৰ্থনা কৰিছো আমাৰ মুখ্যমন্ত্ৰী নাগৰী আৰু সৰত তেও কৰিলে সকলো কৰিব পাৰে মই প্ৰাৰ্থনা কৰিছো আমাৰ 8500 কৰ্মচাৰী ভালৰ পৰা মই প্ৰাৰ্থনা কৰিছো তেও লৈ তেও যদি আমাৰ দাবীখিনি মানি লয় মই বহুত বহুত প্ৰাৰ্থনা কৰিছো তেও ওচৰলৈ এবাৰ আমাৰ কাটৰ অনুৰোধ যাতে তেও শুনে এই মোৰ প্ৰাৰ্থনা এই মোৰ প্ৰাৰ্থনা 8500 কৰ্মচাৰী প্ৰাৰ্থনা নগদ অব্যাহত আছে পঞ্চায়ত আৰু গ্ৰামোন্নয়ন বিভাগৰ ঠিকাভিত্তিক কৰ্মচাৰী প্ৰতিবাদ জিলা গ্ৰামোন্নয়ন অভিকৰণ কাৰ্যালয়ৰ সন্মুখত প্ৰতিবাদ সাব্যস্ত কৰা ঠিকাভিত্তিক কৰ্মচাৰী কান্দোন 60 বছৰলৈকে চাকৰি সুনিশ্চিত কৰা সকলো কৰ্মচাৰী আৰোপী ব্যৱস্থা কৰ্মচাৰী সমকামৰ সম বেতন নীতি প্ৰযোজ্য চৰকাৰী কৰ্মচাৰীয়ে পোৱা সকলো সুবিধা প্ৰদান বিভাগত খালি হোৱা প্ৰতিটো পদৰ বিপৰীতে অভিজ্ঞতাৰ যোগ্যতা অনুসৰি সকলো ঠিকাভিত্তিক কৰ্মচাৰীক বিভাগীয়ভাৱে পৰীক্ষা পাতি নিযুক্তি প্ৰদান কৰাৰ দাবীত কৰ্মবিৰতি আৰু অৱস্থান ধৰ্মঘট কাৰ্যসূচী ৰূপায়ণ কৰে নগাঁও জিলা পঞ্চায়ত আৰু গ্ৰামোন্নয়ন বিভাগৰ ঠিকাভিত্তিক কৰ্মচাৰীসকলে এই ক্ষেত্ৰত মুখ্যমন্ত্ৰীৰ হস্তক্ষেপ দাবী কৰে পঞ্চায়ত আৰু গ্ৰামোন্নয়ন বিভাগৰ কৰ্মচাৰীসকলে কিন্তু কাৰোৰে আমাৰ এইবোৰ মানে কাৰখাৰ কাম লগা নাই আমাৰ ঘৰ কেনেকৈ চলিছে আমি কেনেকৈ কাম কৰিছোঁ ইমান কম বেতনত আমি একো ঘৰ চলাবলৈ পৰা নাই আমাৰ মুখ্যমন্ত্ৰী নাগৰীয়া ওচৰলৈ মোৰ প্ৰাৰ্থনা থাকিলে তেওঁ যাতে আমাৰ এই দাবীখিনি মানি লয় বেলেগ ৰাজ্যত এইবোৰ কৰিব পাৰে কিন্তু আমাৰ কিয় নহয় আমি জানো কৰ্মচাৰী নহয় আমি জানো তেওঁলোকৰ সন্তান নহয় আমিও এইখন অসমৰে ল'ৰা ছোৱালী আমিও আমাৰো ঘৰ আছে আমাৰো সংসাৰ আছে পৰিয়াল আছে মই কৰো জুৰে প্ৰাৰ্থনা কৰিছো আমাৰ মুখ্যমন্ত্ৰী নাগৰীয়াৰ ওচৰত তেওঁ কৰিলে সকলো কৰিব পাৰে মই প্ৰাৰ্থনা কৰিছো আমাৰ 8500 কৰ্মচাৰী ভালৰ পৰা মই প্ৰাৰ্থনা কৰিছো তেওঁলৈ তেওঁ যদি আমাৰ এই দাবীখিনি মানি লয় মই বহুত বহুত প্ৰাৰ্থনা কৰিছো তেওঁ ওচৰলৈ এবাৰ আমাৰ কাটৰ অনুৰোধ যাতে তেওঁ শুনে এয়াই মোৰ প্ৰাৰ্থনা এয়াই মোৰ প্ৰাৰ্থনা 8500 কৰ্মচাৰী প্ৰাৰ্থনা শুনে যাতে আমাৰ কথা শুনিবলৈ নগাঁৱৰ পৰা শোণিতকুমাৰ বৰাৰ সহযোগত সুৰজ কুমাৰ ৰিপৰ্ট নিউজ ডেছ আছাম।